নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, যোৱাকালি DHSৰ ৰিজাল্টৰ সম্পৰ্কত যি আপোনালোকক ভিডিঅ' আপলোড কৰিছিলোঁ, মানে আপোনালোকৰ অফিচিয়েল নটিচ এখন ৰিলিজ কৰিছিল, সেইটোৰ বিষয়ে যোৱাকালি ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ যে যোৱাকালি আপোনালোকৰ ৰিজাল্টটো মুকলি কৰিব DHSৰ নন টেকনিকেলৰ Grade 3ৰ। কিন্তু আপোনালোকৰ যোৱাকালি ৰিজাল্টটো মুকলি নকৰিলে আজি আপোনালোকৰ ৰিজাল্টটো অকণমান আগত মুকলি কৰিছে। আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব সেইটো আজিৰে ভিডিঅ'ত আমি ডিটেইলত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব। আপোনালোকে ৰিজাল্টটো চাবৰ বাবে StudyWithAB.com বুলি আপোনালোকে গুগলত চাৰ্চ কৰিলে আপোনালোকৰ এইটো ৱেবছাইট হ'ল খাব। ইয়াত আপোনালোকে ওপৰতে দেখিব যে আপোনালোকৰ DHSৰ ৰিটেন এক্সামৰ আপোনালোকৰ ৰিটেন টেষ্টৰ ৰিজাল্ট আউট কৰিছে। ইয়াত আপোনালোকে হয়তো ইয়াতো আপোনালোকে ক্লিক কৰি ৰিজাল্টটো চাব পাৰে, নহ'লে আপোনালোকে তলতো আপোনালোকে এইটো পোষ্টত আপোনালোকে ক্লিক কৰি ৰিজাল্টটো চাব পাৰে। আপোনালোকে ইয়াত ক্লিক কৰাৰ পিছত এইটো পেজ হ'ল খাব, মানে আপোনালোকৰ ৰিজাল্টটো কেনেকৈ চেক কৰিব পাৰিব ইয়াত আপোনালোকৰ হ'ল খাব। ইয়াত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰাৰ পিছত ইম্পৰ্টেণ্ট ৱেব লিংক ছেকশ্যন আপোনালোকে পাই যাব। ইয়াত আপোনালোকে ক্লিক ইয়াৰত ক্লিক কৰি আপোনালোকে ৰিজাল্টটো ডাউনলোড কৰিব পাৰে, মানে আপোনালোকে PDFটো ডাউনলোড কৰিব পাৰে ৰিজাল্টৰ। ইয়াত আপোনালোকে ক্লিক কৰাৰ পিছত PDFটো ডাউনলোড কৰিব পাৰে। আপোনালোকক PDFটো দেখাই দি আছোঁ আৰু লগতে আপোনালোকে ইয়াত অফিচিয়েল এডভাৰটাইজমেণ্টখন ডাউনলোড কৰিব পাৰে, যিহেতু যোৱাকালি বহুতেই গালি পাৰিছিল ৰিজাল্টটো মুকলি নকৰে বুলি। আপোনালোকে ইয়াত অফিচিয়েল নটিচখন আপোনালোকে ডাউনলোড কৰি চাব পাৰে। আপোনালোকৰ 20 তাৰিখে আপোনালোকৰ ৰিজাল্ট মুকলি কৰিব বুলি উল্লেখ কৰাইছিল। এতিয়া আপোনালোকৰ ৰিজাল্টৰ PDFটো আপোনালোকক দেখাই দি আছোঁ। এইটো হ'ল আপোনালোকৰ ৰিজাল্ট, মানে আপোনালোকৰ PDF। ইয়াত আপোনালোকৰ যিসকলে শ্বৰ্ট লিষ্টেড কৰিছে Grade 3 আপোনালোকৰ নন টেকনিকেল পদৰ বাবে, ইয়াত আপোনালোকৰ ৰোল নং থাকিব, মানে আপোনালোকৰ যিসকলে নেক্সট লেভেলৰ কাৰণে কোৱালিফাই কৰিছে সেইসকলৰ ইয়াত আপোনালোকৰ ৰোল নম্বৰবিলাক থাকিব। আৰু আপোনালোকৰ নেক্সট লেভেল স্কিল টেষ্ট হ'ব, লগতে আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব। আৰু আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনটো হ'ব আপোনালোকৰ গুৱাহাটী মেডিকেল কলেজ অডিটৰিয়াম কমপ্লেক্স গুৱাহাটীত। আৰু আপোনালোকৰ যিসকলে কোৱালিফাই কৰিছে ইয়াত আপোনালোকৰ ৰোল নম্বৰটো থাকিব, আপোনালোকে চেক কৰি ল'ব পাৰে PDFটোত। তেনেহ'লে যিসকল বন্ধু বান্ধৱীয়ে কোৱালিফাই কৰিবলৈ সক্ষম হৈছে আমাৰ তৰফৰ পৰা আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আপোনালোকে ভালকৈ স্কিল টেষ্টটো দিব বুলি আশা কৰিলোঁ। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকৰ ভিডিঅ'টো সহায় কৰিছে, যদি আপোনালোকে ৰিজাল্টটো কিবা অসুবিধাৰ কাৰণে চেক কৰিব পৰা নাই, তলত কমেণ্ট কৰিব, আমি আপোনালোকক নিশ্চয়কৈ সহায় কৰিম। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। পুনৰবাৰ আপোনালোকক নতুন ভিডিঅ' আৰু নতুন ইনফৰ্মেশ্যনতে লগ পাম। আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।